খবৰ সকলো ভালে আছে মই আনিটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আজি এইদে ৰাতিপুৱা কি লৈ আছো দেখাম আপোনালোকক এই ভিডিওটো যোগেদি কি কাৰণে দেখাই আছো আপোনালোকক কৈ আছো ট্ৰাইপড হয় এটো বেছি দামি নহয় কম দামি হয় আৰু দামি কিনিবলৈ কাৰণে পইচাও বেছি লাগিব সেইটো কাৰণে এতিয়া মই কিনা নাই এইটো বস্তুৱে ইউজ কৰি আছো কমটি দামীয়ে আৰু পইচা যেতিয়া পাওঁ তেতিয়া এতিয়া কিনিম আৰু ভালকৈ বৰ্তমান এইটোৱেই ইউজ কৰি আছো ভিডিঅ' বনাবৰ কাৰণে ভালেই আছে বেয়া বুলি নহয় আৰু দামী দামী বস্তু ভাল আছে কিন্তু এতিয়া মই কিনিব পৰা নাই এইটো ট্ৰাইপডে বৰ্তমান কাম চলাই আছো আৰু ৰাতিপুৱা এতিয়া মই ব্ৰেকফাষ্ট কৰিবৰ কাৰণে এতিয়া আণ্ডা ভাঙিছোঁ পোনপ্ৰথমে আৰু আপোনালোকক কৈ আছোঁ মই কি ৰেচিপি বনাই আছোঁ আজি ৰেচিপি মানে কি হয় আৰু পৰঠা বনাম আজি আৰু কেনেকৈ ধৰণে মই পৰঠা বনাই মেলি খাম আজি আৰু আপোনালোককো দেখুৱাম আৰু এই নিচিনা আপোনালোকে বনাই মেলি খাব মঠি মেলি বনাই মেলি খাবলৈ টান পালে এনেকৈ বনাব আণ্ডা ইউজ কৰিছোঁ দুটা আণ্ডা ইউজ কৰাৰ পিছত মই এইখিনি ভালকৈ মিক্স কৰি ল'ম মই ইয়াতে অলপমান মই নিমখ দি দিছোঁ নিমখখিনি মিক্স কৰি শেষ হোৱাৰ পিছত মই এতিয়া ইয়াত একাপ গাখীৰ লৈছোঁ এই গাখীৰখিনি এতিয়া ইয়াতে দি দিম আৰু এই গাখীৰখিনি এতিয়া মই মিক্স কৰি লৈছোঁ আণ্ডা আৰু নিমখৰ লগত আৰু ইয়াতে মই ময়দা দি দিছোঁ এতিয়া মই গাখীৰৰ পৰিমাণ যিমান দিছে সিমান পৰিমাণৰ অনুযায়ী আপোনালোকে ময়দাখিনি দিব লাগে এতিয়া মই এইটো কাপতে মই গাখীৰ দিছিলোঁ সেইটো কাৰণে এইটো কাপৰ অনুযায়ী মই এতিয়া ময়দাখিনি দি দিছোঁ ইয়াত আৰু এতিয়া মই মিক্স কৰি ল'ম এইখিনি ইয়াতে মই এতিয়া অইল দি দিছোঁ আৰু সদায় আপোনালোকে বনাওঁতে সময়ত আৰু প্ৰায় বেষ্টখিনি পূৰা মিক্স কৰি ল'ব লাগে আৰু এতিয়া গৰম হৈ গৈছে এতিয়া মই ইয়াতে তেলখিনি দি দিম এইটো আপোনালোকে ৰেচিপি ব্ৰেকফাষ্টৰ টাইমত খাব লাগে মই এইটো যোনটো ৰেচিপি আজি দেখুৱাইছোঁ আপোনালোকক ব্ৰেকফাষ্টৰ টাইমত ৰাতিপুৱা খাব লাগে বহুত টেষ্টি লাগে খাই মেলি আজি আমি বনাইছোঁ আপোনালোকেও এনেকৈ বনাব ঘৰত যদি সময় পায় ৰাতিপুৱা টাইমত এতিয়া মই এইখিনি ওলটাই দিম এতিয়া মোৰ এতিয়া আণ্ডাৰ পৰঠাৰ ৰেচিপি এতিয়া হৈ গৈছে আৰু ৰেডি এয়া চব আৰু এইটো ৰেচিপি বনাওঁতে সময়ত বেছি বস্তু প্ৰয়োজন নহয় আপোনালোকে ঘৰতে এনেই বনাই মেলি খাব পাৰিব যদি আণ্ডা থাকে আপোনালোকৰ ঘৰত আণ্ডাটো চবৰ ঘৰতে থাকে আপোনালোকৰ ঘৰত বুলি নহয় চবৰ ঘৰতে থাকে এনেই আৰু খাবলৈ কাৰণে তেতিয়া সময়ত আপোনালোকে কি কয় এনেকুৱা ধৰণৰ ৰেচিপি বনাই মেলি খাব পাৰিব ময়দাৰ লগত তাৰ পৰঠা আজি আপোনালোকৰ আগত দেখুৱাই দিছোঁ এইটো ৰেডি হৈ গৈছে এতিয়া মই এইটো উঠাই লওঁ সদায় আপোনালোকে এনেকৈ বনাওঁতে সময় এনেকৈ কৰি ল'ব লাগিব কাৰণ এতিয়া আঁতৰ হয় আৰু বস্তুটো সোনকালে সিজে আৰু আণ্ডা আণ্ডা দি মেলি বনাইছোঁ যে সেইকাৰণে চাওকচোন কিনাই কিনাই গোটেই আণ্ডা আণ্ডা নিচিনা দেখিছে আণ্ডা বনোৱা ধৰণে দেখিছে নহয় এনেকৈ মই গোটেইবোৰ এটা এটাকৈ বনাই লৈছোঁ এইটো অলপ আছিলে এইটো শেষ কৰি দিছোঁ পিছফাল ছাইডটো এতিয়া সিজি গৈছে এতিয়া মই আগফাল ছাইডটো এতিয়া ওলটাই দিছোঁ এইখনত থৈ লওঁ এয়া চাওক কি ধুনীয়া ফাইনেলি এতিয়া ৰেডি হৈ গ'ল আমাৰ মৰ্ণিঙৰ ব্ৰেকফাষ্ট এয়া ইয়াত ঘুগুনি আছে ঘুগুনি বনাই থোৱা আছে মটৰ আৰু আলু দি মেলি আৰু ইয়াত আছে এতিয়া মই আপোনালোকক দেখুৱাইছিলোঁ আণ্ডাৰ পৰঠা কেনেকৈ বনায় পৰঠা বা ৰুটিয়ে হওক এইবোৰ ৰোল কৰি মেলি খালে মানে বহুত ভাল লাগে আৰু এতিয়া আমি খাই লওঁ দেই দেখাটো ভাল লাগিছে এতিয়া খোৱাৰ পিছতহে গম পাম মজা এতিয়া 5টা বাজিছে অলপ সময়ৰ কাৰণে এতিয়া মই বাহিৰত ওলাই আহিছোঁ আৰু বাহিৰৰ বতাহ খাইছোঁ কাৰণ বহুত গৰম হৈ আছে ভিতৰতো গৰম হৈ আছে মানে ৰুমৰ ভিতৰত আৰু এতিয়া অলপ সময়ৰ কাৰণে বাহিৰত ওলাই আহিছোঁ আৰু এয়া দেখিছে আপোনালোককো দেখুৱাই দিছোঁ বাহিৰৰ পৰিৱেশটো এনেকুৱা হৈ আছে আৰু কিবা গাড়ী চাড়ী অহা যোৱা কৰিয়েই থাকে আৰু এইটো আপোনালোকে গম পাইছে আৰু এম চি ৰোড হয় এম চি ৰোডত কিমান গাড়ী হয় আপোনালোকেও জানে আৰু এতিয়া গধূলি সময়ত অলপ সময়ৰ কাৰণে ওলাই আহিছোঁ আৰু
গণেশ পূজা ওচৰতে পাতিছে হেতু কাৰণে গণেশ পূজা সাব কাৰণে গৈছো বেছি ডাঙৰ নহয় আৰু হৰুৰাকে পাতিছে আৰু ওচৰতে হে কাৰণে গৈছো আৰু পূজা সাব গলে মানে হদাই লগৰ কিজনী লগত মানে গৈ বেছি ভাল লাগে এতিয়া মানুহজন ইমান দৌৰি দৌৰি কোট গৈ আছে ও দেখি মেলি ভয়ে খালো কাৰণ এনেকুৱা কৈ দৌৰিলে মানে সবে হলো ভয় খাব কোনে কোট দৌৰিছে হেবুৰ কথা বাদ দি মেলি এতিয়া গণেশ পূজা যত পাতিছে তাৰ ওচৰলে পাইছোহি আৰু এতিয়া ইয়াতে মানুহ আছে অলপ চলপকে আৰু ইমান বেছি নাই আৰু হৰুহুৰাকে পাতিছে গান কিন্তু মজা বজাই থৈছে বক্স লগাই মেলি আৰু পূজা বা এইবোৰ ধৰ্মানুষ্ঠানৰ ঠাইত ভক্তিমূলক গীতহে বজাব লাগে মোৰ মতে চবৰ মত বিনিময় বেলেগ থাকে তথাপিও আৰু কৈছোঁ আৰু এইফালে আছে লগৰ কেইজনে চবে হাই বুলি কৈছে সিহঁতিও পূজা চাব আহিছে